guys, welcome back to the channel Simbal Entertainment. Mohammad Hop, Mohammad Ja. Aru ami to apnar lokok ama YouTube channel sagaram nasu to eta ma jamu pai asilu. To kor asle jamu. Eta bhai je pai je. Ami jamu e pai asilu aru amar khole aisu udhor khole. To mora udhor khol uso paunge. To eta ba ami sabole gosu apnake kichu mana sin na pabo pare. To mo sao. Dekhabo chesta korim. Sorry, but I suck. Don't bone. Yeah. Bread, pens are like how it goes. What am I going to pin down? So, boy, you like a pin. Dal. আৰু এতিয়া আমি খাবলৈ আহিছো পানী যাম কিমান কষ্টৰ ফলত আহিল এই পানী যাম বুলি কয় খাবলৈ বহুত ভাল হয় আনা অকল লিখা কোনখন খাবলৈ আৰু গজবা মই দেখাইছো গজবা আকটো দেখাইছো তো এজোপা হে গজ ওরে গজবা এবাৰ ভালকৈ দেখাইছো কোনজোপা এইজোপা গজ তো গজবা মোছৰে গছু ভয় লাগে এটো পানী জামু বুলি কয় কিন্তু এটা সৰু হৈ আছে বস্তুটো পানী জামু আৰু কৈছো এইটা পকি আছে সক ওপৰ হৈৰে পকি আছে আৰু ওপৰে গাল আছে আৰু এখন দেখোন হাবি লেখিয়া হৈ গৈছে মই কুমা মিলি আহি দেখাব চেষ্টা কৰিছো কিন্তু জনে গম নাপায় হাবিলৈতো দেখুৱাও এইটো খাবলৈ বহুত টেষ্টি হয় তো মই কথাটো গম নাপাইছিলোঁ তাৰপিছত মামাই এদিন দেখুৱালে তেতিয়া পৰা চিনি পালোঁ ইমান মানে ৰাস্তা মোৰ খেলি মেলি হ'ল আৰু মানে ইমান কিছুমান খাই অকণমান বেয়াও পায় কিন্তু সেইবুলি অলপমান মানে এইটো বহুত ভাল হয় নিউট্ৰিটিভ হয় আৰু সেইকাৰণে বহুত ভাল খাব লাগে ছাগলী আছে ৰাজহাঁহ আছে ছাগলী আছে ৰাজহাঁহ আছে ছাগলী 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 আছ
মানে খাই আৰু এটো জার্সি গৰু আছে মানে ইয়াত পুখুৰী পিছাই চাব চাব মই পুৰা দেখুৱাই দিছোঁ এইপিনেও খেতি কৰে মামাহঁতে তো পানী তামোলটো মই পেলাই দিওঁ ক'ৰবাত কাৰণ গৰু দিলোঁ আৰু এইটো পুখুৰীও আছে আৰু সেইপিনেও যাম এই পুখুৰী আছে এইটো এটা পুখুৰী এইটো বহুত পুৰণা পুখুৰী হয় আৰু নতুনকৈ বনাইছে নতুনকৈ মানে হ'ল তথাপিও 3-4 বছৰমান তথাপিও হ'ল ফিচাৰী সেইপিন দিছোঁ ফিচাৰীলৈ আৰু ফিচাৰীতে পানীও বহুত হৈছে চাওক ফিচাৰীটো গোটেই ফিচাৰী চাওক কিমান দিব বহুত ডাঙৰ হয় আৰু মাছ আছে তাত বহুত ৰ'দ দি আছে আৰু এইপিনে চবপিনে গছ গছনিয়ে এই সৰু ৰাস্তা এটা আছে ইয়াতো খেতি কৰে মাজে মাজে কিন্তু এইবাৰ ইমান ভালকৈ হোৱা নাই খেতি আৰু গৰমো এইবাৰ বহুত বেছিয়ে পৰিছে তো এয়া প্লাম চাওক উদয় আনিছে প্লাম মই খাওঁ এইবোৰ খাবলৈ পালে ভাল এইটো মানে নেখাই যে বস্তু সেইবোৰ খাব লাগে আৰু আহিলে সেইটোৱে ভাল এইবোৰ খাবলৈ পাওঁ এইবোৰ খালে ভাল শৰীৰৰ কাৰণে তো
ৰুব তাতে পাৰ চৰাই মানে বহুত ভাল লাগে এটাহি আমি গৈছিলোঁ ভৰি পিনে বুলি সোমাই গৈছিলোঁ বহুত হাবি আছে ৰাজহাঁহে মানে পানী খাই আছে কিন্তু এতিয়া মাতিছে এই দুটাই আছে বগা বগা বহুত মৰম লগা এইখন চক টকৌ পাতৰ বিচনী ঘৰতে বনোৱা ৰং চং মাৰি দিছে ধুনীয়াকৈ এইখন চক একদম ঘৰতে বনোৱা বহুত ভাল বতাহ আহে গৰম বহুত পৰিছে গোটেইখন ৰ'দ হ'ল চক গোটেইখন ৰ'দ এনেকৈ দিলে ফ'কাছ আহে ভাল বতাহ ভাল আহে মাজে মাজে ধুনীয়াকৈ আহে আৰু এইটো ছিজন ভাল সেইপিনে লেচু লাগিছে সেইপিনে আম লাগিছে মানে সবপিনে ভাল আৰু একদম গৰম এনেকুৱা হৈছে মানে চব একদম ঘামি গৈছোগৈ আৰু মানে তথাপিও অকণ অকণ যে বতাহ মাৰে বহুত ভাল লাগে আৰু গছ গছনি এইপিনে সবপিনে গাঁৱৰ পৰিৱেশটো বহুত ভাল লাগে আৰু সেয়াই তো সবপিনে ভাল লাগে গছ ফুল একদম দেখিবলৈ বহুত ভাল লাগে মানে আহি মানে সেইটো কাৰণে থাকিবলৈ বহুতেই মন যায় আৰু ভাতটো ইয়াতে খালোঁ আজি মই এনেই ভিডিঅ' নবনালোঁ সেইখন কিন্তু যোনটো পানী জামু আছিলে মই সেইকাৰণে বনালোঁ কাৰণ বহুতো চাগে চিনি নাপাবও পাৰে আৰু এইটো বহুত কম হয় সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ আগত দিয়ে দিম তো যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলত নতুন হয় যদি ছাবস্ক্রাইব কৰিব তো আমি আকৌ লগ পাম আমাৰ নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ধন্যবাদ আৰু বাই বাই।